নমস্কাৰ, ই-লাৰ্নিং আসাম চেনেলটিলৈ মই ৰশ্মিৰেখা শইকীয়াই আপোনালোক সকলোকে স্বাগতম জনাইছো। আৰু আজিৰ ভিডিঅ'টো ডিছকাছ কৰিবলৈ লৈছো গুৱাহাটী ইউনিভাৰ্চিটি, ডিব্ৰুগড় ইউনিভাৰ্চিটি লগতে আন আন ইউনিভাৰ্চিটিসমূহে অনুষ্ঠিত কৰিবলৈ লোৱা বিএড এণ্ট্ৰেন্স এক্সামৰ লগতে অসম গভৰ্ণমেণ্টৰ সকলো ধৰণৰ কম্পিটিটিভ এক্সামৰ বাবে ষ্টেটিক জিকেৰ কিছুমান কুৱেশ্যনৰ ওপৰত। তেতিয়াহ'লে বলক দেৰি নকৰি ভিডিঅ'টো আৰম্ভ কৰোঁ। আজিৰ ভিডিঅ'ৰ প্ৰথম কুৱেশ্যনটো হৈছে, কোনটো উষ্ণতাত পানীৰ ঘনত্ব সৰ্বোচ্চ? শুদ্ধ উত্তৰটো হ'ব অপশ্যন এ, 4°C। পানী যেতিয়া গৰম কৰা হয় তেতিয়া 0 পৰা 4°C যেতিয়া পানীৰ উষ্ণতা বৃদ্ধি হয় সেইখিনি সময়তে অৰ্থাৎ 4°C পানীৰ ঘনত্ব আটাইতকৈ বেছি থাকে। কাৰণ 4°C পানীৰ যিবিলাক অণু থাকে সেই অণুবিলাক ভাঙি পেলাই ঘনত্বটো বৃদ্ধি কৰি দিয়ে। কিন্তু 4°C যেতিয়া পানীৰ উষ্ণতাটো বৃদ্ধি হয় তেতিয়া সেই পানীত থকা অণুবিলাকৰ গতিশীলতা বৃদ্ধি হয়, তাৰ ফলত ঘনত্বটো কমি আহে। সেইবাবে 4°C পানীৰ ঘনত্ব সৰ্বোচ্চ হয়। আৰু 100°C পানী উতলে সেইটো হয়তো সকলোৱে জানে, আৰু এই ক্ষেত্ৰত কিন্তু কনফিউজো নহ'ব। 100°C পানী উতল আহে আৰু 4°C পানীৰ ঘনত্ব আটাইতকৈ বেছি থাকে। তেতিয়াহ'লে বলক ইয়াৰ পিছৰ কুৱেশ্যনলৈ যাওঁ। কোনটো পৰিঘটনাই অসমৰ ঔপনিৱেশিক শাসনৰ আৰম্ভণি কৰিছিল? তলত যিকেইটা ঘটনাৰ কথা দিয়া আছে তাৰে ভিতৰত অপশ্যন এ, টিটি অফ ইয়াণ্ডাবুৰ পিছতে অসমত ঔপনিৱেশিক শাসনৰ আৰম্ভ হৈছিল, অৰ্থাৎ অসমখন ব্ৰিটিছৰ আণ্ডাৰলৈ গৈছিলে ইয়াণ্ডাবু সন্ধিৰ পিছতে। আৰু ইয়াণ্ডাবু সন্ধি হৈছিলে 1826ত, এইটো হয়তো সকলোৱে জানে, এংলো বাৰ্মিজ ৱাৰ বা যুদ্ধ, তাৰ ফলশ্ৰুতি হিচাপে এই ইয়াণ্ডাবু সন্ধি হৈছিলে। আৰু সেই ইয়াণ্ডাবু সন্ধিৰ পিছৰ পৰা অৰ্থাৎ 1826ৰ পৰা স্বাধীনতাৰ সময়লৈকে অৰ্থাৎ 1947লৈকে অসমৰ শাসনভাৰ ব্ৰিটিছৰ হাততেই আছিলে, মনত ৰাখিব। তেতিয়াহ'লে নেক্সট কুৱেশ্যনলৈ যাওঁ। কুৱেশ্যনটো হৈছে, ইয়াণ্ডাবু সন্ধি অনুসৰি অসমৰ অন্তৰ্ভুক্তিৰ পিছত অসমৰ প্ৰথম ব্ৰিটিছ প্ৰশাসক কোন? ইম্পৰ্টেণ্ট কুৱেশ্যন হয়। ইতিমধ্যে আমি আগৰ কুৱেশ্যনটো ডিছকাছ কৰিলোঁ যে ইয়াণ্ডাবু সন্ধিৰ পিছত অসমৰ শাসনভাৰ ব্ৰিটিছৰ হাতলৈ গুচি গৈছিলে বা অসমত ঔপনিৱেশিকতাবাদৰ আৰম্ভ হৈছিলে। আৰু যেতিয়াই ইয়াণ্ডাবু সন্ধিৰ পিছত ব্ৰিটিছৰ হাতলৈ গ'ল, ব্ৰিটিছৰ এজন প্ৰশাসক সেই সময়ত প্ৰত্যেকখন ৰাজ্যত বা প্ৰত্যেকখন ঠাইৰ বাবে পাতি দিয়া হৈছিলে। আৰু অসমৰ প্ৰথম ব্ৰিটিছ প্ৰশাসক কোন আছিলে? শুদ্ধ উত্তৰটো হ'ব অপশ্যন এ, ডেভিড স্কট। মনত ৰাখিব, ডেভিড স্কটেই আছিলে অসমৰ প্ৰথম প্ৰশাসক। আৰু সেই সময়ত ডেভিড স্কট আছিলে গৱৰ্ণৰ জেনেৰেল লগতে কমিছনাৰ অফ আসাম। আৰু তেখেতে অসমৰ প্ৰশাসনৰ ক্ষেত্ৰত পৰিৱৰ্তন আনিবলৈ যথেষ্ট চেষ্টা কৰিছিলে। আৰু মনত ৰাখিব, তেখেতে হৈছে অসমৰ প্ৰথম ইংৰাজ বিষয়া বা ইংৰাজ প্ৰশাসক। তেতিয়াহ'লে ইয়াৰ পিছৰ কুৱেশ্যনলৈ যাওঁ। কুৱেশ্যনটো হৈছে, তলৰ কোনখন মহাকাব্যক অসমৰ প্ৰাগৈতিহাসিক যুগৰ সৰ্বোচ্চ উৎস বুলি গণ্য কৰা হয়? অসমৰ ঐতিহাসিক যুগখিনিক চাৰিটা ভাগত ভাগ কৰিব পাৰি আৰু তাৰে আটাইতকৈ পুৰণি একেবাৰে প্ৰথমৰ ভাগটোৱে হৈছে প্ৰাগৈতিহাসিক যুগ। আৰু সহজ অৰ্থত ক'বলৈ গ'লে সেই প্ৰাগৈতিহাসিক অসমৰ কথা জানিবলৈ পোৱা পুথিখনৰ নাম অপশ্যন চি, কালিকা পুৰাণ। কালিকা পুৰাণ এনেকুৱা এখন মহাকাব্য যিখনত অসমৰ প্ৰাগৈতিহাসিক যুগৰ বিষয়ে উৎস পোৱা যায় বা জানিব পোৱা যায়। কালিকা পুৰাণ আৰু যোগিনীতন্ত্ৰ এই দুখন গ্ৰন্থতেই অসমৰ প্ৰাগৈতিহাসিক যুগৰ প্ৰধান উৎস বুলিও কোৱা হয়, মনত ৰাখিব। তেতিয়াহ'লে ইয়াৰ পিছৰ কুৱেশ্যন চাওঁ। নালন্দা বিশ্ববিদ্যালয় কোন ধৰ্মীয় শিক্ষাৰ এক মহান কেন্দ্ৰ? শুদ্ধ উত্তৰটো হ'ব অপশ্যন এ, বৌদ্ধ ধৰ্ম। নালন্দা বিশ্ববিদ্যালয়খন 5th আৰু 6th century বৌদ্ধিজিমৰ শিক্ষা প্ৰচাৰৰ বা শিক্ষাৰ ক্ষেত্ৰৰ এটা চেণ্টাৰ আছিলে বুলিও কোৱা হয়। সেইবাবে নালন্দা বিশ্ববিদ্যালয় বৌদ্ধ ধৰ্মৰ লগত বা বৌদ্ধিজিমৰ লগত জড়িত, মনত ৰাখিব। ইয়াৰ পিছৰ কুৱেশ্যনটো চাওঁ। ভাৰতত একক নাগৰিকত্বৰ ধাৰণাটো গ্ৰহণ কৰা হয়, অৰ্থাৎ ভাৰতৰ সংবিধানত যি একক নাগৰিকত্বৰ ব্যৱস্থা আছে সেই ব্যৱস্থাটো কোন দেশক অনুসৰণ কৰি ভাৰতে গ্ৰহণ কৰিছিল? শুদ্ধ উত্তৰটো হ'ব অপশ্যন চি, ইংলেণ্ড। ইংলেণ্ডতো একক নাগৰিকত্বৰ ব্যৱস্থা আছে আৰু ইংলেণ্ডক অনুসৰণ কৰিয়ে ভাৰতবৰ্ষয়ো নিজৰ দেশত অৰ্থাৎ ভাৰতবৰ্ষত এই একক নাগৰিকত্বৰ ব্যৱস্থাটো ৰাখিছিলে।
আৰু একক নাগৰিকত্বৰ বিষয়ে যদি অলপমান ডিটেইলছত ক'বলৈ যাওঁ, তেতিয়াহ'লে আমাৰ ভাৰতবৰ্ষখন যদিও যুক্তৰাষ্ট্ৰ হয়, অৰ্থাৎ ভাৰতবৰ্ষত যদিও দুখন চৰকাৰ গঠন হয়, এখন কেন্দ্ৰীয় এখন ৰাজ্যত, তথাপিও কিন্তু ভাৰতীয় নাগৰিকসকলে দুটা নাগৰিকত্ব লাভ নকৰে, এটা নাগৰিকত্ব লাভ কৰে, আৰু সেই নাগৰিকত্বটো হৈছে এজন ভাৰতীয় নাগৰিক হিচাপে। ইয়াতে কোনো ৰাজ্যভিত্তিক নাগৰিকত্ব দিয়া নহয়, কিন্তু যিবিলাক দেশ সম্পূৰ্ণ যুক্তৰাষ্ট্ৰ থাকে, যেনেকৈ ধৰক USA, তাত কিন্তু দুটা দুটা নাগৰিকত্বৰ ব্যৱস্থা থাকে, তেওঁলোকে ৰাজ্যভিত্তিকো নাগৰিকত্ব পায়। কিন্তু আমাৰ ভাৰতৰ ক্ষেত্ৰত অলপমান বেলেগ, আমাৰ ভাৰতবৰ্ষখন অৰ্ধ যুক্তৰাষ্ট্ৰ হয়, অৰ্থাৎ কিছুমান বৈশিষ্ট্য যুক্তৰাষ্ট্ৰীয় আৰু কিছুমান বৈশিষ্ট্য কেন্দ্ৰীয়কৰণ ধাৰণাত গঠিত, আৰু এই একক নাগৰিকত্ব ধাৰণাটো যুক্তৰাষ্ট্ৰৰ বিৰোধী এটা এককেন্দ্ৰিক ধাৰণা, আৰু এই ধাৰণাটো লৈছিলে ইংলেণ্ডৰ পৰা, মনত ৰাখিব। তেতিয়াহ'লে নেক্সট কুৱেশ্যনলৈ যাওঁ। কামৰূপ ৰাজ্যৰ তলৰ কোনগৰাকী ৰাজকুমাৰীয়ে কাশ্মীৰৰ গুণন বংশৰ ৰজা মেঘবাহনক বিয়া কৰাইছিল? শুদ্ধ উত্তৰটো হ'ব অপশ্যন চি, অমিত প্ৰভা। অমিত প্ৰভা হৈছে ৰজা বলবৰ্মনৰ জীয়ৰী, আৰু তেখেতেই কাশ্মীৰৰ ৰজা মেঘবাহনৰ সৈতে বিবাহপাশত আবদ্ধ হৈছিলে। আৰু অমিত প্ৰভাৰ লগত মেঘবাহনৰ এই বিবাহৰ গোটেইখিনি বৰ্ণনা কালিকা পুৰাণত পোৱা যায়। ক'ত পোৱা যায় সেই বিষয়েও কুৱেশ্যন সুধিব পাৰে, সেইবাবে মনত ৰাখিব। তেতিয়াহ'লে ইয়াৰ পিছৰ কুৱেশ্যনলৈ যাওঁ। তলৰ কোনখন নদীৰ ওপৰত তেহৰী জলবিদ্যুৎ কমপ্লেক্স অৱস্থিত? শুদ্ধ উত্তৰটো হ'ব অপশ্যন বি, ভাগীৰথী। ভাগীৰথী নদীৰ ওপৰতে তেহৰী জলবিদ্যুৎ কমপ্লেক্সটো নিৰ্মাণ কৰা হৈছিল, আৰু এই ভাগীৰথী নদীখন আছিলে উত্তৰাখণ্ডৰ গড়ৱাল ডিষ্ট্ৰিক্টত, অৰ্থাৎ তেহৰী জলবিদ্যুৎ কমপ্লেক্সটো আছে উত্তৰাখণ্ডৰ গড়ৱাল ডিষ্ট্ৰিক্টত। ইয়াৰ লগতে এই ডেমটো নিৰ্মাণ কৰা হৈছিলে 2006 চনত, সেইটোৰ ওপৰতো কুৱেশ্যন সুধিব পাৰে, মনত ৰাখিব। তেতিয়াহ'লে ইয়াৰ পিছৰ কুৱেশ্যনলৈ যাওঁ। ভাৰতৰ সংবিধানৰ কোনটো অনুচ্ছেদৰ অধীনত গোপনীয়তাৰ অধিকাৰ সুৰক্ষিত? অৰ্থাৎ ভাৰতৰ সংবিধানৰ কোনটো অনুচ্ছেদত গোপনীয়তাৰ অধিকাৰৰ বিষয়ে আছে? শুদ্ধ উত্তৰটো হ'ব অপশ্যন চি, আৰ্টিকল 21। আৰ্টিকল 21তে গোপনীয়তা ৰক্ষাৰ কথা দিয়া হৈছে, আৰু এই আৰ্টিকল 21টো আছে ৰাইট টু ফ্ৰীডমৰ ভিতৰত, মৌলিক অধিকাৰৰ ৰাইট টু ফ্ৰীডমৰ আণ্ডাৰতে এই আৰ্টিকল 21টো আছে, য'ত গোপনীয়তাৰ অধিকাৰৰ বিষয়ে উল্লেখ আছে। ইয়াৰ লগতে 21A টোৰ ওপৰতো কুৱেশ্যন সুধি থাকে, সেইবাবে মই ছাইডৰ বক্সটোৰ তলত মেনশ্যন কৰি দিছোঁ, আপোনালোকে এবাৰ সেইখিনিও চাব। আৰ্টিকল 21A ত আছে 6 বছৰৰ পৰা 14 বছৰলৈকে ফ্ৰী এণ্ড কম্পালচৰী এডুকেশ্যন ৰাইটৰ ওপৰত। ইয়াৰ লগতে এই আৰ্টিকল 21A টো সংবিধানত সন্নিৱিষ্ট হৈছিলে 2002 চনৰ 86 কনষ্টিটিউচনেল এমেণ্ডমেণ্টত। আনুষংগিক হয় বাবে মেনশ্যন কৰি গৈছোঁ, আপোনালোকে কিন্তু মনত ৰাখিব। তেতিয়াহ'লে ইয়াৰ পিছৰ কুৱেশ্যনলৈ যাওঁ। ৰাজ্যসভাৰ সদস্যৰ কাৰ্যকাল হ'ল? শুদ্ধ উত্তৰটো হ'ব অপশ্যন বি, 6 ইয়াৰ্ছ। ৰাজ্যসভাৰ সদস্যসকলৰ কাৰ্যকাল 6 বছৰ। নৰ্মেলি বেছিভাগ চৰকাৰী সদস্যৰে কাৰ্যকাল 5 বছৰ, কিন্তু ৰাজ্যসভাৰ ক্ষেত্ৰত অলপমান বেলেগ, ৰাজ্যসভাৰ কাৰ্যকাল হৈছে 6 বছৰ। এইটোৰ ওপৰত সেইকাৰণে কুৱেশ্যন আহি থাকে, কাৰণ বহুতেই এইটোৰ এনচাৰ 5 বছৰ বুলিয়েই ভাবে, কিন্তু উত্তৰটো 5 বছৰ নহয়, 6 বছৰহে, মনত ৰাখিব। তেতিয়াহ'লে ইয়াৰ পিছৰ কুৱেশ্যনলৈ যাওঁ। তলৰ কোনখন দেশৰ সীমান্তৰ দৈৰ্ঘ্য ভাৰতৰ সৈতে সৰ্বাধিক? অৰ্থাৎ অপশ্যনত থকা দেশকেইখনৰ ভিতৰত কোনখন দেশে ভাৰতৰ সৈতে আটাইতকৈ দীঘলীয়া সীমাৰেখা শ্বেয়াৰ কৰে? শুদ্ধ উত্তৰটো হ'ব অপশ্যন এ, বাংলাদেশ। বাংলাদেশে ভাৰতৰ সৈতে আটাইতকৈ দীঘল সীমাৰেখা শ্বেয়াৰ কৰে, আৰু বাংলাদেশে অসমৰ লগতো আটাইতকৈ দীঘল আন্তৰ্জাতিক সীমাৰেখা শ্বেয়াৰ কৰে, মনত ৰাখিব। অসমৰ সৈতেও আটাইতকৈ ডাঙৰ, আৰু ভাৰতৰ সৈতেও আটাইতকৈ ডাঙৰ সীমাৰেখা শ্বেয়াৰ কৰে বাংলাদেশে। লগতে ভাৰত আৰু বাংলাদেশৰ সীমাৰেখাডালৰ দৈৰ্ঘ্য হৈছে 4096.7 কিলোমিটাৰ। ইয়াৰ লগতে বাংলাদেশে ভাৰতৰ অসম, ত্ৰিপুৰা, মিজোৰাম, মেঘালয়, ৱেষ্ট বেংগল এইকেইখন ৰাজ্যৰে সীমাৰেখা শ্বেয়াৰ কৰিছে। ভাৰতীয় ৰাজ্যৰ ভিতৰত অসম, ত্ৰিপুৰা, মিজোৰাম, মেঘালয়, ৱেষ্ট বেংগল এইকেইখন ৰাজ্যৰ সৈতে বাংলাদেশৰ সীমা সংলগ্ন আছে, মনত ৰাখিব। এইকেইটা কেতিয়াবা পাজল ৱাইজত কুৱেশ্যন সুধি দিবও পাৰে। তেতিয়াহ'লে ইয়াৰ পিছৰ কুৱেশ্যনলৈ যাওঁ। ৱাশ্বিং চৌদাৰ সাধাৰণ নাম কি? শুদ্ধ উত্তৰটো হ'ব অপশ্যন এ, চডিয়াম কাৰ্বনেট।
সোডিয়াম কার্বনেট হৈছে ওয়াশিং সোডার সাধারণ নাম। ওয়াশিং সোডা মানে আমি কাপড় ধুবর কারণে খার ব্যবহার করো সেই খারর কথায় কোয়া হয়েছে, তার সাধারণ নাম হয়েছে বা তার আন এটা নাম হয়েছে সোডিয়াম কার্বনেট। এই কোয়েশনটো আগৰ এক্সামত আহিছিলে সেইবাবে দিলো, মনত ৰাখিব। তেতিয়াহ'লে আজিৰ ভিডিঅ'টোত ইমানে। যদি ভিডিঅ'টো ভাল পালে লগৰ বন্ধু বান্ধৱীসকলকো শ্বেয়াৰ কৰি দিব। এতিয়ালৈকে যদি মোৰ টেলিগ্ৰাম গ্ৰুপটোত জইন হোৱা নাই তেতিয়াহ'লে সোনকালে গৈ জইন হৈ ল'ব, কাৰণ তাতে মই ডেইলি বেচিছত ফ্ৰী মক টেষ্টবিলাক দি থাকোঁ। জইন হ'লে আপোনালোকেও সেই মক টেষ্টসমূহ কৰিব পাৰিব। আকৌ এটা নতুন ভিডিঅ'ত নতুন এটা টপিকৰ সৈতে লগ পাম। আজিলৈ ধন্যবাদ।